হেল্ল' গাইজ, কি খবৰ? মই হিৰুপ্ৰভা দেৱী, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি এটা মই বিশেষ ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। সেইটো হৈছে মই এটা পাৰ্চেল অৰ্ডাৰ দিছিলোঁ, এই জাষ্ট আহি পাইছে। পাৰ্চেলটো হৈছে এইটো বেলেগ গধুৰ এইটো পাৰ্চেল মই অৰ্ডাৰ দিছিলোঁ ফ্লিপকাৰ্টৰ পৰা। এতিয়া আহি পালেহি, ভাবিলোঁ মই খুলিমে যেতিয়া আপোনালোকো দেখুৱাওঁ কি ভিতৰত আছে। তেনেহ'লে আহকচোন, মোৰ ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। এতিয়া মই পাৰ্চেলটো কাটিব লৈছোঁ। এইয়া মই পাৰ্চেলটো খুলিলোঁ, এয়া চাওকচোন কি ওলাইছে। ৱাও, কালাৰফুল দেখোন। এইটো হৈছে য়েল্লো আৰু এইটো ৰেড কালাৰ আৰু এইটো হৈছে পেৰট গ্ৰীণ। এইটো এটা পিংক কালাৰ। আৰু একেবাৰে লাষ্টত এইটো হৈছে ব্লু কালাৰ। আৰু এতিয়া মই দেখিছোঁ এইডাল ষ্টেণ্ডকেইডাল চাগে লগালেহে গম পাম ক'ত কেনেকৈ লগাব পৰা যায়। এইকেইটা হৈছে একেবাৰে তলত লগোৱা পুৰাকেইটা। এইকেইখন হৈছে লগত অহা প্লেট কেইখন, কেইখন আহিছে চাওঁ আহক। এয়া এখন দেখিছোঁ, উলিয়াই দিছোঁ, আহিছোঁ। লগত আহিছে তেনেকৈ বনাম দিয়াৰটো, তাৰে নমুনাবিলাক আকৌ আছে। এইখিনিয়ে মোৰ বস্তু, মই বা আকৌ দেখাই দিছোঁ কি কি আহিছে। এতিয়া মই দিয়াৰটো বনাবলৈ চেষ্টা কৰোঁ, চাওঁচোন পাৰোঁনে নোৱাৰোঁ। কিন্তু আপোনালোকে ভিডিঅ'টো মোৰ শেষলৈকে চাব দেই।
Thank you.
এইটো আছে মোৰ আনবক্সিং ভিডিও কেনেকুৱা লাগিলে জনাবা দেই আৰু কালাৰকেইটা কেনেকুৱা লাগিছে চাওকচোন মোৰ কিন্তু খুব ভাল লাগিছে কালাৰকেইটা আৰু ইয়াত কি ভাল ভাল হ'ব কওকচোন এইটো ল'লে মোৰ 1070 ৰুপিজ ল'লে 500 মান চাগে অফাৰ দিছে মই কিন্তু খুব ভাল পালোঁ পচন্দ লাগিছে একেবাৰে লৈ ল'লোঁ আপোনালোকে কেনেকুৱা লাগিলে আৰু যদি ভাল লাগিছে তেনে লৈ ল'ব ফ্লিপকাৰ্টৰ পৰা আৰু এইটো হৈছে ফাইবাৰৰ ফাইবাৰৰ বহুত দিন যায় ফাটি নাযায় পটককৈ এইটো হৈছে মোৰ ভিডিঅ' আজি কেনেকুৱা লাগিলে জনাব আৰু যদি মোৰ ভিডিঅ'টো ভাল পালে তেনে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাই বাই